ভাৰতবৰ্ষৰ আইনত পাঁচটা কাৰণত থাকে এই কাৰণতকেইটাৰ সহায়তে আপুনি দোষী শাস্তি দিব পাৰে আৰু আপুনি ন্যায় পাব পাৰে নমস্কাৰ বন্ধুসকল মই যিটো আৰু আপুনি চাইছে এডুকেশ্যন ফৰ ষ্টাডিজ যোনটো ইউটিউব চেনেল যেতিয়ালৈকে চেনেলটো ছাবছক্ৰাইব কৰে নাই তেতিয়াহ'লে ছাবছক্ৰাইব কৰক কাৰণতে যোনটো বেলেকাউন আছে সেইটো দিব এটা প্ৰেছ কৰি ল'ব ভিডিঅ'টো এটা লাইক কৰক কমেণ্ট কৰক আপোনাৰ যদি কিবা সুধিবলগীয়া আছে বা ন্যায় সম্পৰ্কে যদি কিবা জানিবলগীয়া আছে মোক নিশ্চয় কমেণ্টত কৰিব আৰু লগতে এই ভিডিঅ'টো আপোনাৰ বন্ধু মানুহলৈ যিমান পাৰে সিমান শ্বেয়াৰ কৰিব চ' পেঞ্চ গতিকে বলক দেৰি নকৰি আজি আমাৰ ভিডিঅ'টোৰ ফালে আগবাঢ়ক প্ৰথমতে হৈছে মৃত্যুদণ্ড মৃত্যুদণ্ডৰে দণ্ডিত কৰিব পাৰে যেতিয়া কোনোবাই এজন ব্যক্তিয়ে কাৰোবাক হত্যা কৰিছে কাৰোবাক ধৰ্ষণ কৰিছে তেতিয়া আপুনি সেই ব্যক্তিজনক মৃত্যুদণ্ডে দণ্ডিত কৰিব পাৰে আৰু এই মৃত্যুদণ্ডটো পক্স আইনৰ অধীনত বা জিলা ন্যায়াধীশে এই মৃত্যুদণ্ডটো দিব পাৰে এইটোৱেই হৈছে আটাইতকৈ ডাঙৰ শাস্তি আইনৰ ভিতৰত আজীৱন কাৰাদণ্ড আজীৱন কাৰাদণ্ড মানে হ'ল যেতিয়া কোনো এজন ব্যক্তিয়ে দুখ কৰে কাৰোবাক হত্যা কৰে বা ধৰ্ষণ কৰে তেতিয়া সেই ব্যক্তিজনৰ গাত আজীৱন কাৰাদণ্ড দিয়া হয় কিছু ব্যক্তিক গাত মৃত্যুদণ্ড দিয়া হয় আৰু কিছু ব্যক্তিৰ গাত আজীৱন কাৰাদণ্ড দিয়া হয় আৰু এই আজীৱন কাৰাদণ্ডৰ সময়ত আপুনি যিমান বছৰ বয়স হওঁতে দুখ কৰিছিলে সেই বছৰটোৰ পৰা আপোনাৰ মৃত্যু পৰ্যন্ত আপুনি আজীৱন কাৰাদণ্ড খাটিব লাগিব আৰু আপোনাৰ আজীৱন কাৰাদণ্ড খটাৰ শেষত যদি আপোনাৰ মৃত্যু হয় মৃত্যুৰ পিছত আপোনাৰ সেই মৰাশটো আপোনাৰ ঘৰত চমজাই দিয়া হয় সৎকাৰৰ কাৰণে আৰু আপুনি এই আজীৱন কাৰাদণ্ড খাটিবই লাগিব কাৰাবাস কাৰাবাসৰ ক্ষেত্ৰত দুটা ভাগ আছে এটা হ'ল কঠিন কাৰাবাস আৰু এটা হ'ল চাদা কাৰাবাস কঠিন কাৰাবাস মানে হৈছে আপুনি যেতিয়াৰ পৰা আপুনি কাৰাবাস খাটিছে দুই তিনিবছৰ আৰু সেই দুই তিনিবছৰ আপুনি কাৰবাসত থকাৰ সময়ত আপোনাৰ চৰকাৰীভাৱে কাৰোবাসত যোনবোৰ কাম কৰিবলৈ দিয়ে সেইবোৰ আপুনি কাৰাবাসত কৰিবই লাগিব সেইটো বাধ্যতামূলক আপুনি কাৰোবাক থকাৰ সময়ত যদি চাপ'জ ধৰক আপোনাক খৰি ফালিব দিছে বা তাত থকাৰ কাৰবাসত থকা ক্ষেত্ৰত আপোনাৰ মাটি কাটিব দিছে কৌশলা বন তুলিব দিছে যিকোনো কাম কৰিবলৈ নিয়ক আপুনি সেই কামখিনি তাত কৰিব লাগিব এইটো বাধ্যতামূলক তাৰপিছত হ'ল চাদা কাৰবাস চাদা কাৰাবাস মানে হ'ল আপোনাৰ কোনো এটা ৰুমত একান্তভাৱে আপুনি সোমাই থাকিব লাগিব আন্ধাৰ ৰুম তাত আপোনাৰ সাতদিন বা চৈধ্য দিনৰ কাৰণে আপোনাৰ তাত ৰখা হ'ব আৰু সেই সাতদিন চৈধ্য দিনৰ ভিতৰত আপোনাৰ ঘৰৰ পৰিয়াল বা কোনো ব্যক্তিয়ে তাত গৈ লগ কৰিব নোৱাৰিব বিশেষ কিছু প্ৰশাসনিক বিষয়াকৈ আপোনাক তাত লগ কৰিব পাৰোঁ আৰু সাতদিন বা চৈধ্য দিনৰ পিছত তাৰ পিছত আকৌ আপোনাক এদিনৰ কাৰণে উলিয়াই দিয়ক আকৌ পুনৰ সাতদিন বা চৈধ্য দিনৰ কাৰণে আপোনাক সেই ৰুমটোত বন্দী কৰি ৰখাব ৰুমটো অকল খালী আন্ধাৰ হ'ব এনে এনেদৰে আপোনাক ৰখাবই প্ৰথম যোনটো কৈছিলোঁ মই সেইটো কঠিন কাৰাব আৰু এইটো হ'ল চাদা কাৰাবাক কাঢ়ি লৈ যোৱা সা সম্পত্তি কাঢ়ি লৈ যোৱা মানে হৈছে যদি আপুনি কোনো এজন ব্যক্তিৰ পৰা টকা ধাৰে লৈছে বা সুতত লৈছে সেই টকা ধাৰে লোৱা বা সোঁতত লোৱা ব্যক্তিজনে যদি আপোনাক সময় গতিকে পইচা দিব নোৱাৰে আপুনি সময় গতিকে সেই মানুহজনক পইচা দিব নোৱাৰে যদি সেই মানুহজনে আপোনাক খোজে যে মোক কিমান তাৰিখে পইচা লাগিব যদি আপুনি সেই মানুহজনক পইচা দিব অমান দি হয় বা পইচা নিদিয়ে তেতিয়া সেই মানুহজনে আইনৰ অধীনত আপোনাৰ ঘৰৰ পৰা সেই যিবোৰ সা সম্পত্তি আছে টিভি হওক ফেন হওক যিকোনো ঘৰৰ সা সা সম্পত্তি সেই মানুহজনে আপোনাৰ পৰা কাঢ়ি লৈ যাব পাৰে এইখন আইন আছে মনত ৰাখিব বিশেষকৈ আমাৰ অসমত বন্ধন গোটৰ ক্ষেত্ৰত দেখা যায় এতিয়া আহিছোঁ আমি জৰিমুনা শিখৰটো ফালে আহিছোঁ জৰিমুনা জৰিমনা যেতিয়া এজন ব্যক্তিক বিহা হয় কাৰণ আপোনাৰ যদি কিছু ৰাজহুৱা সা সম্বত্তি নষ্ট কৰিছে বা আপোনাৰ কিবা কেছ হৈছে যদি আপোনাৰ বাইকখন থানাত ফচিয়ে আছে সেই বাইকখনো উলিয়াবলৈ বা সা সম্পত ৰাজহুৱা সা সম্পত্তি নষ্ট কৰিলে আপোনাৰ বিশেষভাৱে জৰিমনা বিহা হয় সেই জৰিমনা আপোনাৰ যিমানেই নহওক এটকাৰ পৰা হ'ব পাৰে লাখ টকা কোটি টকা পৰ্যন্ত হ'ব পাৰে আৰু আপুনি সেই জৰিমনা চৰকাৰক দিবই লাগিব এইটো আপোনাৰ বাধ্যতামূলক আৰু যদি জৰিমনা আপুনি নিদিয়ে চৰকাৰক ৰাজহুৱা সম্বলি নষ্ট কৰিলে যদি বাইকখন উলিয়াবলৈ আপুনি প্ৰশাসনিক বিষয়াৰ পৰা অঁ জৰিমনা নিদিয়ে তেনেহ'লে আপোনাৰ আৰু বেছি কঠোৰ শাস্তি চ' ফেন্স আজি আছিল এইকেইটা ইনফৰ্মেশ্যন ইফৰমেশ্যনকেইটা চাই কেনে পালে জনাব যদি ভাল পায় তেন্তে প্লিজ ভিডিঅ'টোত লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনাৰ বন্ধু যিমানৰ পৰা সিমান শ্বেয়াৰ কৰি দিব আৰু পুনৰ ধৰণে আপুনি মোৰ চেনেলটো ভিজিট কৰিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত যোনটো বেলাইন আছে সেইটো তাই হ'লেও প্ৰেছ কৰি ল'ব তেতিয়াহে মই দিয়া ভিডিঅ'বোৰৰ নটিফিকেশ্যন সকলোকে আগতে পাব আৰু আন সম্পৰ্কীয় কিবা জানিব বিচাৰি মোক নিশ্চয় কমেণ্টত কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাব চ' ফেন্স চ' ফেন্স আকৌ নেক্সট ভিডিঅ' নেক্সট টপিকৰ সৈতে লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈলোঁ বাই বাই জয় ৰাোম